Hello friends, welcome back to Easy Recipe. Friends, আজি momo বনাব লৈছো. Momo মানে বহুত দিন নাই খোৱা, সো খাবলৈ মন গল, সো নিজে বনাইম, নিজে খাম। আপোনালোকেও নিজে বনাওক আৰু নিজে খাওক। Friends, যদি আপুনি মোৰ চেনেলত নতুন হয়, তেতিয়াহলে সাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেন্ট কৰিব আৰু শেয়াৰ কৰি দিব। বলক ভিডিওটো আৰম্ভ কৰো। First of all friends, 100 grams ময়দা ললো, পানী অকমান দি পিনি এটো ভালকৈ মিক্স কৰি লওঁ। এনেকৈ মিক্স কৰি ল'ব লাগে। যদি হে ফ্ৰেন্ডছ আপোনালোকৰ হাতত অলপ সময় আছে তেতিয়াহলে মিক্স কৰি উঠি এনেকৈ আধা ঘণ্টামান এৰি দিয়ক। তেতিয়া বেলিবলৈ সুবিধা হয় আৰু ফাটি নাযায়। এতিয়া পিয়াজ, আদা, ৰচুন, জলকীয়া আৰু ধনিয়া পাত অকমান মিহিমিকৈ কাটি লৈছো। এতিয়া মাংসখিনি এনেকৈ মিহিমিকৈ চপ কৰি লওঁ। ফ্ৰেন্ডছ, কাটি থোৱা পিয়াজ, আদা, ৰচুন, জলকীয়া, ধনিয়া পাত আৰু আপোনাৰ সোৱাদ অনুসৰি অকমান নিমখ দি এটো ভালকৈ মিক্স কৰি ল'ব লাগে। ফ্ৰেন্ডছ, এনেকৈ ভালকৈ মিক্স কৰি লওক। এতিয়া ষ্টিলৰ থাল এখন লৈছো আৰু অকমান তেল হানি দিছো যাতে বনাই থোৱা মমোখিনি লাগি নধৰিবলৈ। ফ্ৰেন্ডছ, এতিয়া ময়দাখিনি এনেকৈ ৰুটি নিচিনাকৈ বেলি লওক। আপোনালোকে সৰু সৰুকৈও কৰিব পাৰি, বাট তেতিয়া সৰুকৈ বনালে অলপ টাইমটো গুচি যায় আৰু মেহনত হয়। এনেকৈ একেবাৰে বেলি দিলে মানে সুবিধা হয়, বেছি ইজি হয়, মানে টাইমটো বেছি নালাগে। এতিয়া এনেকৈ ষ্টিলৰ বল এটা লৈলো, এনেকৈ কাটি ললো গোল গোলকৈ। এয়া এতিয়া বনাই চাওঁ। বন্ধুসকল ভালকৈ চাই লওক। আপোনালোকে যদি কিছুমানে নজনা মানুহ আছে ভালকৈ চাব পাৰিব। ৱাও, কিউট এটা মমো বনাই দিলো। কিউট লাগা নাই নে বাৰু বন্ধুসকল? বাপৰে ফ্ৰেন্ডছ, বহুত সময় লাগে দেই মমো বনাওঁতে, বহুত মেহনত। আপোনালোকে ট্ৰাই কৰিব, মেহনত বুলি নোখোৱাকেতো থাকিব নোৱাৰো। এতিয়া ফ্ৰেন্ডছ, ষ্টিমাৰটোত তেল অকমান হানি দিছো যাতে লাগি নধৰিবলৈ। ফ্ৰেন্ডছ, মোৰ ইয়াত মমো ষ্টিমাৰ নাই কাৰণে ইডলি ষ্টিমাৰত দিছো। আৰু আপোনাৰ যেনেকৈ সুবিধা হয় তেনেকৈ দিলেও হ'ব। ফ্ৰেন্ডছ, 20 মিনিট ষ্টিম কৰি লওক। এয়া আমাৰ 20 মিনিটৰ পিছত মমো ওলাই আহিল। ৱাও, গোন্ধটো ইমান মস্তি লাগিছে। খাবলৈ নিশ্চয় বহুত বঢ়িয়া হৈছে চাগে দেই। টেষ্ট কৰি লওঁ পটাপট। বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানেই। যদিহে আপুনি মোৰ চেনেলত নতুন হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিয়ক, লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিয়ক। আকৌ লগ পাম নেক্সট ভিডিঅ'ত। ধন্যবাদ।